অসমৰ ইতিহাসৰ এটুদিন নামৰ ভিডিঅ'। ইয়াৰ প্ৰথম প্ৰশ্নটো হ'ল, ভাৰতৰ অতি প্ৰাচীন অধিবাসী ক কিৰাত, খ অষ্ট্ৰিক, গ উভয় ক আৰু খ, ঘ ওপৰৰ এটাও নহয়। শুদ্ধ উত্তৰটো হ'ল কিৰাত, অষ্ট্ৰিক নহয়, ক আৰু ঘ আৰু ওপৰৰ এটাও নহয়। আৰু কিৰাত যিটো আমাৰ অধিবাসী, প্ৰাচীন অধিবাসী, সেইটো মংগোলীয় গোষ্ঠীৰ পৰা আহিছে বুলি কয়। দুই নম্বৰ প্ৰশ্নটো হ'ল, নৰকাসুৰৰ পুতেক ক ভগদত্ত, খ বজ্ৰদত্ত, গ অনিৰুদ্ধ, ঘ ওপৰৰ এটাও নহয়। ইয়াতে শুদ্ধ উত্তৰটো হ'ল ভগদত্ত, নৰকাসুৰৰ পুতেক ভগদত্ত। তৃতীয় প্ৰশ্নটো হ'ল, ভগদত্তৰ জীয়েক ক চিত্ৰলেখা, খ ভানুমতী, গ উষা, ঘ ৰুক্মিণী। শুদ্ধ উত্তৰটো হ'ল ভানুমতী, চিত্ৰলেখা হ'ল উষাৰ সখী আৰু উষা বাণৰজাৰ জীয়েক। বাণৰজা হ'ল নৰকাসুৰৰ সমসাময়িক ৰজা, শোণিতপুৰ ৰাজ্যৰ ৰজা আছিল সেই বাণৰজাৰ জীয়েক উষা। আৰু ৰুক্মিণী হ'ল কুণ্ডিল ৰাজ্যৰ, অসমৰ পূব দেশত থকা কুণ্ডিল ৰাজ্যৰ ভীষ্মক ৰজাৰ জীয়েক ৰুক্মিণী। আৰু ৰুক্মিণীৰ পুত্ৰ কামদেৱ আৰু কামদেৱৰ পুত্ৰ অনিৰুদ্ধ। গতিকে ইয়াতে শুদ্ধ উত্তৰটো হ'ল ভানুমতী। চাৰি নম্বৰ প্ৰশ্নটো হ'ল, গুৱাহাটীৰ দীঘলী পুখুৰী খন্দাইছিল ক বজ্ৰদত্ত, খ ভাস্কৰ বৰ্মন, গ ভগদত্ত, খ নৰকাসুৰ। শুদ্ধ উত্তৰটো হ'ল ভগদত্ত। ভগদত্তই তেওঁৰ জীয়ৰী ভানুমতীক যেতিয়া দুৰ্যোধনলৈ বিয়া দিছিল, তেতিয়া ভানুমতীৰ সয়ম্বৰ পাতিছিল। সেই সয়ম্বৰ উপলক্ষে ভগদত্তই দীঘলী পুখুৰীটো খন্দাইছিল। গতিকে গুৱাহাটীৰ দীঘলী পুখুৰী খন্দাইছিল ভগদত্তই। পাঁচ নম্বৰ প্ৰশ্নটো হ'ল, কুমাৰ হৰণ কাব্য ৰচনা কৰে ক চন্দ্ৰভাৰতীয়ে, খ মাধৱদেৱে, গ পীতাম্বৰ, খ শংকৰদেৱে। ইয়াতে শুদ্ধ উত্তৰটো হ'ব চন্দ্ৰভাৰতীয়ে। আৰু কুমাৰ হৰণ হ'ল উষা আৰু অনিৰুদ্ধৰ কাহিনীৰ ওপৰত ভিত্তি কৰি চন্দ্ৰভাৰতীয়ে কুমাৰ হৰণ কাব্য ৰচনা কৰে। আৰু পীতাম্বৰে উষা অনিৰুদ্ধৰ কাহিনীৰ ওপৰত ভিত্তি কৰি উষা পৰিণয় এখন কাব্য ৰচনা কৰে। গতিকে ইয়াতে শুদ্ধ উত্তৰটো হ'ল চন্দ্ৰভাৰতী।